লক্ষীমপুৰত আজি পুৱাই সংঘটিত হ'ল এক চাঞ্চল্যকৰ ঘটনা। এগৰাকী আৰক্ষীয়ে নিজৰ পত্নীক হত্যা কৰি নিজেও বাছি ল'লে আত্মহত্যাৰ পথ। আৰু গৃহকণ্ডলৰ কৰুণ পৰিণতি বুলি ক'ব লাগিব এই কথাটো। আমি যিমান দূৰ আমাৰ হাতত খবৰ আছে, গৃহকণ্ডলৰ কৰুণ পৰিণতি। এগৰাকী দক্ষ আৰক্ষী কনিষ্টবলেই আছিলে, বসন্ত শইকীয়া নাম। বসন্ত শইকীয়াই নিজৰ পত্নীক হত্যা কৰি নিজেও বাছি ল'লে আত্মহত্যাৰ পথ। মই বৰ্তমান বসন্ত শইকীয়া ঘৰতে আছোঁ আৰু এই ঘৰটোতে দুৱাৰ মাৰি ভিতৰত সোমোৱাই লৈ প্ৰথমে পত্নীক হত্যা কৰিলে, দাৰে ঘপিয়াই হত্যা কৰিলে, তাৰপিছত নিজেই আত্মহত্যাৰ পথ বাছি ল'লে বিষপান কৰি। মোৰ পৰিয়ালৰ লোক আছে, কথা পাতিবলৈ যত্ন কৰিম। যদিও বা এই কথাটো আমি সমগ্ৰ ঘটনাটো গম পাইছোঁ যে এজন আৰক্ষীয়ে এনেকুৱা পথ কিয় বাছি ল'লে, আপোনালোকে কিবা গম পাইছিলে নেকি? পোৱা নাই। তেওঁলোকৰ মাজত কিবা হাই কাজিয়া আছিলে নেকি? হাই কাজিয়া অলপ চলপ আছিলে। আমি ঘৰলৈও গৈ থাকে, তেওঁও যায়, মোৰ বোৱাৰীও যায়, আৰু আমাৰ ল'ৰা সেই ইভাইটিও যায়। ইভাগে দেখোন ভালেই দেখিছোঁ। আপুনি বসন্ত শইকীয়াৰ ককায়েক? মই ককায়েক। এনেই কেতিয়াবা খেলেং মেলেংকৈ লাগে আৰু, লগাটো এনেই জানো। ইমান এটা ডাঙৰ সিদ্ধান্ত, ভয়ংকৰ সিদ্ধান্ত এজন আৰক্ষীয়ে ল'লে, নহয়নে? এইটো এটা সৰু ঘটনা নহয়, মানে কিবা অন্তদণ্ডত, মানসিক অন্তদণ্ডত কিবা ভুগি আছিলে নেকি, কিবা গম পায় নেকি? সেই কথাটো গম নাপাওঁ। গম পোৱা তেওঁলোকৰ ঘৰৰ পৰিয়াল? পৰিয়ালতো আমাৰ একোৱে নাই। পৰিয়ালত আমি জানো আমাৰ ল'ৰাটো একোৱে নাই। তাৰ কোৱা আজি ভাত নাখোৱা এনেকৈ বুলি কেতিয়াবা কয়। তাৰপিছত ইভাগে ফোন মাৰোঁতে দেখোন ভালেই, চবৰ লগত ভালেই, একো নাই। এতিয়া এই যিটো ঘটনা হৈছে, এই দুদিনৰ তিনিদিনৰ আগতে ঘৰতে থাকি আহিছেগৈ তেওঁ গৈ পিনি। তেতিয়াতো একো একোতো হোৱা নাই, দেখা নাই একো। মই আকৌ কথা পাতিম আপোনাৰ লগত। আচলতে এগৰাকী আৰক্ষীয়ে, আৰক্ষী কনিষ্টবলে এনেকুৱা এটা কঠোৰ সিদ্ধান্ত কেনেকৈ ল'ব পাৰিলে, সেই প্ৰশ্নটো এতিয়া সকলোৰে মনত জাগ্ৰত হৈছে। ধুনীয়াকৈ তেওঁলোকৰ সংসাৰ আছিল, দুটাকৈ সন্তান আছিল, এটা ল'ৰা সন্তান, এগৰাকী কন্যা সন্তান। দুয়োগৰাকী ইতিমধ্যে তেওঁলোক, ল'ৰাৰ বয়স প্ৰায় 30 বছৰ, ছোৱালীজনীৰ বয়স প্ৰায় 12-13 বছৰ। ইমান ধুনীয়া এখন সংসাৰ থকা অৱস্থাত, আৰু এই স্থানত তেওঁ নতুনকৈ বসবাস কৰিবলৈ আৰম্ভ কৰিছিলে। তেওঁলোকৰ অৰিজিনেল ঘৰ, পূৰ্বৰ ঘৰ হ'ল ঘিলামৰাত, আপোনালোকৰ নহয় জানো, ঘিলামৰা ঘাৰমৰাত আছিলে। আৰু তাৰপৰা আহি লখিমপুৰৰ চৰাইমৰীয়াত তেওঁলোকে ঘৰ পাতি বসবাস কৰি আছিলে। তাৰপিছতে আজি পুৱাই এই কঠোৰ সিদ্ধান্তটো যেতিয়া ল'লে, এনেকৈ সকলো আচলতে স্তম্ভিত হৈ পৰিছে। যিগৰাকী তদন্তকাৰী আৰক্ষী বিষয়া, তেখেতৰ মুখে জানিব পৰা মতে তেখেতলোকৰ মাজত পাৰিবাৰিক সংঘাত আছিলে। পাৰিবাৰিক সংঘাতৰ পৰিণতিত আজি এনেকুৱা হয়তো ঘটনা সংঘটিত হ'ব পাৰে। সেয়া লখিমপুৰ সৰধনা আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে আমাৰ আগত ইতিমধ্যে উল্লেখ কৰিছে। তথাপিতো আমি পৰিয়ালৰ মুখৰ পৰা যি গম পালোঁ, যে পৰিয়ালে কিন্তু গম পোৱা নাছিলে যে এই বসন্ত শইকীয়াৰ পৰিয়ালৰ মাজত যে এনেকুৱা কিবা সাংঘাতিক ঘটনা হৈ আছিলে বা দ্বন্দ্ব আছিলে, যাৰ পৰিণতিত নেকি তেওঁলোকে এনেকুৱা কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল। পত্নীক হত্যা কৰিলে এটা ৰুমৰ ভিতৰত ভৰাই, তাৰপিছত নিজেও আত্মহত্যাৰ পথ বাছি ল'লে। ইমান এটা কঠোৰ সিদ্ধান্ত আচলতে লখিমপুৰত একেবাৰে বিৰল। এই ঘটনাটো পুৱাই সংঘটিত হ'ল। মই আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়া শেহতীয়াকৈ। ল'ৰা ছোৱালীহাল ক'ত আছে? ল'ৰা ঘৰতে আছে, ইয়াতে আছে, ৰাতিপুৱা ঘৰতে আছিলে। এতিয়া ল'ৰা ছোৱালীহাল হেৰি কৰোঁতে ধৰি লোৱা গমেই পোৱা নাই। ৰাতিপুৱা 5টামান বজাত, কিন্তু আমি বাৰু দেখা নাই বাৰু, তথাপি আমি 6টামান বজাত গম পাইছোঁ যে এনেকৈ এনেকৈ সত্য নি অসত্য আমিতো নাজানো, আমিতো দূৰত আছোঁ। তাৰপৰা আহিয়ে দেখিছোঁ এনেকুৱা। এতিয়া কোনোবা কৈছে এই দৰ্জাকেইখন মৰা, সিহঁতি মতা মাইকীয়ে ক'ত কি কৰিছে গমটো দেখা নাই। পিছত কেনেকৈ কোনোবাই ওচৰ মানুহে খুলি দিলেহি আহি, দৰ্জা খুলি দিওঁতে আছে, মানে ইটো পৰি আছে লজিখাই, ইজনী তেজে তাত পৰি আছে, মৃত অৱস্থাত পাইছে নাই আৰু মানে। এতিয়া ল'ৰাই ফোন কৰে, আমাৰ তালৈ ফোন কৰে, ধৰি লোৱা এনেকৈ আমাৰ দেউতাও নাই, মাও নাই, খতম। আচলতে সেইটো দুখ লগা বিষয়। মই পুনৰ কৈছোঁ যে বসন্ত শইকীয়া যিগৰাকী নেকি আৰক্ষী কনষ্টেবল আছিলে, কেৱল খেলৰ কাৰণে, সমৰ কলাৰ কাৰণে তেওঁ ভাল সমৰ কলা খেলিছিলে, আৰু সমৰ কলাৰ কাৰণেই তেওঁ মেডেল ইত্যাদি পোৱাৰ লগতে তাৰ উপৰিও পাইছিলে চাকৰিটো। এগৰাকী দক্ষ খেলুৱৈ আছিলে, দক্ষ আৰক্ষী কনিষ্টেবল আছিলে। তাৰপিছতো তেওঁলোকৰ সংসাৰত এনেকুৱা এটা ঘটনা সংঘটিত হ'ল, নিতান্তই কোনো কামনা কৰা নাছিলে। আচলতে এই খবৰটো আজি পুৱাৰ ভাগত লখিমপুৰত এই খবৰটো যেতিয়া বিয়পি পৰিছিলে, সকলো স্তম্ভিত হৈ গৈছিলে যে বসন্ত শইকীয়াই এনেকুৱা ধৰণৰ ঘটনা কেনেকৈ কৰিব পালে। কিন্তু এয়াই সঁচা, আৰু আমাৰ হাতত থকা খবৰ অনুসৰি এয়া হ'ল পাৰিবাৰিক কণ্ডলৰ কৰুণ পৰিণতি। অসহিষ্ণুতা বৃদ্ধি পালে,
পাৰিবাৰিক বুজাপৰা কমিলে হয়তো তেতিয়া এই ঘটনাটো সংঘটিত হ'ল। কিন্তু এই ঘটনাই সকলোৰে অন্তৰ চুই গৈছে লক্ষীমপুৰত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।